এইটো এটা ইণ্টাৰেষ্টিং চাম হয় কুৱেশ্যনটো আপোনালোকে পঢ়ি লওক মেছাৰ্ছ অটো পিষ্টন লিমিটেড পাৰ্চেজ এ প্লান্ট অন 1st April 2008 at a cost of 80,000 and spent 20,000 on its erection. The firm writes of depreciation on 31st March each year at 20% per annum original cost method. Original cost method মানে হৈছে আপোনাৰ straight line method, ঠিক আছে? The plant was sold for 55,000 on 1st October 2010. Prepare plant account from April 1, 2008 to March 31st, 2011. ঠিক আছে, এতিয়া প্লেণ্ট একাউণ্ট বনালোঁ প্ৰথমতে আপোনালোকে জানে যে প্লেণ্ট একাউণ্টত প্ৰথমতে আমি কি আহিছে প্লেনটো কিনিছোঁ 1st April 2008 তাৰমানে প্লেন কিনিছোঁ মানে কি প্লেণ্ট একাউণ্ট ডেবিট টু বেংক একাউণ্ট হয় নাই প্লেণ্ট একাউণ্ট ডেবিট টু চ' প্লেণ্ট একাউণ্ট ডেবিট টু বেংক একাউণ্ট প্লেণ্ট আছে ডেবিটত লিখিব লাগিব টু বেংক 80,000 দি পেলাই আপুনি কিনিছে কিনাৰ পিছত আকৌ 20,000 মানে ইনষ্টলেশ্যন ইলেকশ্যন এইবোৰ একেই ধৰণৰ কথা আপুনি আকৌ টু বেংক লিখি পেলাই 20,000 দি পেলাই 1 লাখ দি দিলে ঠিক আছে এটা ফাৰ্ম ৰাইট অফ ডেপ্ৰিচিয়েশ্যন 31st March ইচ ইয়েৰ 20% per annum অৰিজিনেল কষ্ট মেথড তাৰমানে ডেপ্ৰিচিয়েশ্যন কেতিয়া কেলকুলেট কৰিব আপুনি 1st April কিনিছে 31st March 2009 কৰিব 31st March 2009 দিছে বাই ডেপ্ৰিচিয়েশ্যন কিয় ডেপ্ৰিচিয়েশ্যন হ'ল ডেপ্ৰিচিয়েশ্যন একাউণ্ট ডেবিট টু প্লান্ট একাউণ্ট প্লাছ যিহেতু প্লান্ট আছে ঠিক আছে ডেপ্ৰিচিয়েশ্যন একাউণ্ট ডেবিট টু প্লান্ট একাউণ্ট এটা প্লান্ট ক্ৰেডিটৰ আছে চ' ক্ৰেডিটৰ আমি লিখিব লাগিব বাই ডেপ্ৰিচিয়েশ্যন কিমান 20% অফ 1 লাখ দেই 20% অফ 1 লাখ দিব লাগিব 20,000 তাৰপিছতে আমি বেলেঞ্চ কৰি দিব এইফালে 80,000 আহি গ'ল বেলেঞ্চ চি দি 80,000 1 লাখ ক্ল'জ কৰি দিব 80,000 এইফালে আহি গ'ল আহি যোৱাৰ পিছত আকৌ কি কৰিলে 2010ত আকৌ আপুনি ডেপ্ৰিচিয়েশ্যন দি দিব যিহেতু কৈছে অৰিজিনেল কষ্ট মেথড বুলি 20,000 দি দিলে বেলেঞ্চ কৰি দিলে 60,000 আহি গ'ল এতিয়া কি কৈছে দ্য প্লেণ্ট ৱাজ sold for 55,000 on 1st October 2010 তো 2010ৰ আপুনি 31st মাৰ্চলৈকে আপুনি 31st দিলে ডেপ্ৰিচিয়েশ্যন এতিয়া কি কৰিব লাগিব এতিয়া October 1ত ডেপ্ৰিচিয়েশ্যন দিব লাগিব 10,000 কাৰণ আপুনি হাফ ইয়েৰত বিক্ৰী কৰি দিছে ন তো কি কৈছে ফাৰ্ষ্ট সোল্ড কৰি দিছে বুলি কৈছে 1st October ঠিক আছে আপুনি হাফ ইয়েৰ দি দিলে মানে এপ্ৰিল মে জুন জুলাই আগষ্ট ছেপ্টেম্বৰ 1 তাৰিখেতো বিক্ৰী কৰিছে 1 অক্টোবৰ চ' সেইকাৰণে 10,000 দি দিলে তাৰপিছত এইফালে বাই বেংক চেল 55,000 লিখিছে আৰু প্লেণ্ট ৱাজ চ'ল্ড 55,000 কিয় 55,000 এইফালে হ'ল বেংক কাৰণ পইচা আহিছে বেংক একাউণ্ট ডেবিট টু প্লান্ট একাউণ্ট প্লান্ট ক্ৰেডিট চাইড আছে চ' ক্ৰেডিট চাইড লিখিব লাগিব বাই বেংক একাউণ্ট 55,000 এতিয়া আমি সেই বেলেঞ্চ 60,000 এইফালে আছিলে এতিয়া আমি বেলেঞ্চ কৰিলোঁ 65,000 প্ৰফিট এণ্ড লছ একাউণ্ট 5,000 আমাৰ কিমান হ'ল বেলেঞ্চ কৰি দিওঁতে যিটো প্ৰফিট কি কৈছে প্ৰিপেয়াৰ প্ৰফিট এণ্ড লছ একাউণ্ট এইটো ন তাৰপিছত আপুনি বেলেঞ্চ কৰিলে কিমান হ'ল বোলে 5,000 বোলে এইটো আমাৰ প্ৰফিট হৈ আছে তাৰপিছত এইটো কি আছে বুক ভেলু অফ প্লেণ্ট 1,4 ইমান আমি কিনি 60,000 তাৰপিছত 10,000 টকা এইটো কি কৰিলে মই এবাৰ চাব লাগিব বুক ভেলু অফ প্লেণ্ট 1,4 60,000 আছিলে তাৰমানে এইটো কথা কৈছে 60,000 ৰুপিজটো কথা কৈছে 6,000 আছিলে ডেপ্ৰিচিয়েশ্যন ফৰ 6 মান্থছ ছমাহৰ ডেপ্ৰিচিয়েশ্যন দিছে 50,000 থাকি গ'ল তাৰপিছতে চেলছ ভেলিউ অফ লেণ্ড চ'ল্ড 55,000 মানে আমাৰ ভেলু আছিলে 50,000 কিন্তু আমি পাই গ'লোঁ 55,000 যিহেতু ইয়াত লিখিছে 55,000 পাই গ'লোঁ বুলি লিখিছে তো মানে প্ৰফিট হৈছে আমাৰ প্ৰফিট অন চেল অফ লেণ্ড 5,000 বুজি পালে মানে ডেপ্ৰিচিয়েশ্যন আপুনি দিছিলে আপুনি 10,000 ৰুপিজ তাৰপিছত আপুনি বেংকৰ আপুনি বিক্ৰী কৰোঁতে পালে 55,000 তাৰমানে 65,000 হৈ গ'লতো এইফালে 60,000 আছিলে আমাৰ কেলকুলেশ্যন বেলেঞ্চটো যেতিয়া আমি ব্ৰট ডাউন কৰিছোঁ 60,000 আছিলে যেতিয়া আমি বেলেঞ্চ কৰিলোঁ 5,000 আমাৰ এইফালে ওলাই গ'ল তাৰমানে এইটো আমাৰ প্ৰফিট হৈছে বিক্ৰী কৰিলোঁ 55,000 ভেলু আছিলে আমাৰ 50,000 ঠিক আছে